হেল্ল' বন্ধু কাৰেণ্ট আছামলৈ স্বাগতম আজি আপোনালোকক দেখুৱাই আছোঁ কেনেকুৱা ধৰণৰ পোকে খালে খাচী গছত মাল বহে এইটো চাওক এই ফুটাটো আপোনালোকে দেখিবলৈ পাইছে ইয়াত এনেকুৱা ধৰণে পোকে খাইছে এইয়া চাওক পানী বৈ আহিছে একেবাৰে তললৈকে পানী বৈ আহিছে যদি আপোনাৰ গছবিলাকত এনেকুৱা পোক লাগিছে যে গাঁতটোৰ পৰা অহৰহ পানী বৈ আহিছে তেতিয়াহ'লে আপুনি জানিব লাগিব যে সেইজোপা উন্নতমানৰ ফাঁচি গছ সেইজোপা চাওক ইয়াত কেনেকৈ একেবাৰে জোল বৈ আহিছে আপুনি বাৰু লক্ষ্য কৰিবচোন আপোনাৰ বাৰীত তেনেকৈ পোকে খাইছে নেকি যদি তেনেকৈ পোকে খাইছে তেতিয়াহ'লে চিন্তাৰ কোনো কাৰণ নাই আপোনাৰ গছবিলাকত আগৰ হ'বই হ'ব আৰু সেই যিটো জোল বৈ যোৱা আপুনি ছিদ্ৰ দেখিবলৈ পাব সেই গছজোপাতে আপোনাৰ আগৰ জমা হ'ব আৰু সেইটো কোনো কাৰণত বৰাই খাই পেলাব নোৱাৰে কিন্তু যিবিলাক আপুনি হয়তো গুটি গুটিৰ পৰা দেখিছে কিন্তু সেইজোপাতো আপুনি পইচা পাবলৈ সক্ষম হোৱা নাই তাৰ আচল কাৰণটো হ'ল আপোনাৰ পোকটো উপযুক্ত পোক নহয় হেল্ল' বন্ধু উল্লেখ যে সাঁচি গছত বিভিন্ন ধৰণৰ জাতৰ পোকে আক্ৰমণ কৰে তাৰ ভিতৰতে কিছুমান পোকে ধৰিলেও আমি তাৰ পৰা মাল পাবলৈ সক্ষম নহওঁ বা যদি এই যে সাঁচি গছত আপুনি দেখিছে কিছুমান পৰুৱা বগাই আছে এই পড়য়াবিল যদি সেই গাঁত ভিতর প্রবেশ করে তো আমি মাল পাবলে সক্ষম নহম কারণ সেই পোকট সিহতি খাই পেলায় ইত্যাদি ইত্যাদি বারো আপনার এই পোকৰ সম্পর্কে মানে পিছ ভিডিওত জনাম আজি দীঘলিয়া নক মোৰ ভিডিওটা আজি মানতে শেষ করছো আজি মাত্র কেনেকুৱা পোক লাগিলে মানে পোক লগা মাল থাকা গসজোপা লক্ষণ কেনেকুৱা সেইটোৱে আপোনালোকক অৱগত অৱগত কৰিলোঁ ধন্যবাদ